নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ অন্য এটি ভিডিঅ'লৈ। পুনৰ আপোনালোকৰ বাবে লৈ আহিছোঁ বায়'গ্ৰাফীৰ এটা ভিডিঅ', গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক। ৰং চেনেলত নতুনকৈ সম্প্ৰচাৰিত হোৱা বৰষুণ ধাৰাবাহিকৰ ৰাজাৰ প্ৰকৃত নাম কি, তেওঁ ঘৰ ক'ত, তেওঁ কাৰ লগত প্ৰেমৰ সম্পৰ্কত আছে, এই সকলোখিনি আপোনালোকক জনাম, গতিকে ভিডিঅ'টো চাই থাকক। বৰষুণ ধাৰাবাহিকৰ ৰাজাৰ আচল পৰিচয় হৈছে তেওঁ নাম অভিনৱ গোস্বামী। অভিনৱ গোস্বামী ঘৰ হৈছে গোলাঘাটত। ৰাজা তথা অভিনৱৰ পৰিয়ালত দেউতাক আৰু এজন ককায়েক আছে। অতি দুখৰ কথা যে ৰাজাৰ অৰ্থাৎ অভিনৱৰ মাতৃ বৰ্তমান নাই তেওঁলোকৰ লগত। মাকৰ মৃত্যু হৈছে 5 বছৰ আগতেই। তেওঁ শিক্ষা গ্ৰহণ কৰিছে প্ৰাথমিক শিক্ষা গোলাঘাটৰ পৰা আৰু তেওঁ অতি সৰুৰে পৰা এক্টিং কৰাত খুবেই আগ্ৰহী আছিল। অভিনৱৰ পৰিয়ালটো অভিনয়ৰ প্ৰতি খুবেই আগ্ৰহী। অভিনৱ গোস্বামীৰ প্ৰথম ধাৰাবাহিকখনৰ নাম হৈছে অপৰাধ আৰু লগতে বহুতো চিৰিয়েলত অভিনয় কৰিছে। তাৰ ভিতৰত ৰাধিকা, ৰজা ৰাণী, বৰষুণ আদি। অভিনৱ গোস্বামীয়ে ৰাধিকা চিৰিয়েলখনৰ যোগেদি তেওঁ জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল। বন্ধু বান্ধৱীসকল, আপোনালোকে অভিনৱ গোস্বামীৰ বায়'গ্ৰাফীটো কেনেকুৱা পালে